জনজাতিকৰণৰ দাবীত আকৌ প্ৰতিবাদ। চাহ জনগোষ্ঠীৰ সমূহ উপগোষ্ঠীক জনজাতিৰ মৰ্যাদা প্ৰদান কৰাৰ দাবীৰে যোৰহাটৰ চেনিজানত চাহ বাগিচাৰ শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰে। গ্ৰীণ ভিউ চেনিজান মইনাভেটা আৰু যোগীভেটা বাগানৰ শ্ৰমিকসকলে এই প্ৰতিবাদত অংশগ্ৰহণ কৰে। জাতিৰ ভিতৰত আমাক 36 জাতিহে মানে জনজাতিকৰণ কৰিছে, বাকী মানে জাতিবিলাকৰ জনজাতিকৰণ কৰা নাই। আমি কিয়নো আমি ভাৰত চৰকাৰ বা আমি ভাৰত দেশৰ মানুহ নহওঁ নেকি? আমি ভাৰত দেশৰ মানে লোক নহয় নেকি যে আমাক এনেকুৱা প্ৰতাৰণা দি ঠগি আহিছে? ইমান দিনৰ পৰা ছয় জনগোষ্ঠী দুয়োকে ধৰি ইমান দিনৰ চৰকাৰৰ লগত আলোচনা কৰি আজি যেতিয়া পৰ্যন্ত মানে একো আমাক মানে হেৰি কৰা নাই, চৰকাৰে ধৰক স্বীকৃতি দিয়া নাই। অকল 108 জাতিৰ ভিতৰত অকল 36 জাতিয়ে মানে জনজাতি কৰিছে, গতিকে সেইকাৰণে আমি আজি পদ মানে অৱৰোধ মানে কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। কিয়বৰ পৰা আনন্দ বৰাৰ ৰিপৰ্ট, News 24 নৰ্থ ইষ্ট। জগদম্বা ইলেক্ট্ৰনিক্স, আধুনিক মনৰ প্ৰথম পচন্দ। আমাৰ ইয়াত LG, চেমচাং, পেনাছনিক, ছিংগাৰ, হেয়াৰ ইত্যাদি প্ৰতিটো প্ৰতিষ্ঠিত ব্ৰেণ্ডৰ ফ্ৰিজ, টিভি, ৱাশ্বিং মেচিন, ইষ্ট্ৰী, মিউজিক ছিষ্টেম, মিক্সাৰ গ্ৰাইণ্ডাৰ পোৱাৰ লগতে ভিভো, অপ' চেমচাং ইত্যাদি কোম্পানীৰ মোবাইল ফোনো পাব। এই উৎসৱমুখৰ বতৰত আপুনি যদি যিকোনো ইলেক্ট্ৰনিক্স সামগ্ৰী ক্ৰয় কৰিব বিচাৰিছে, পলম নকৰি আগবাঢ়ি আহক জগদম্বা ইলেক্ট্ৰনিক্সলৈ। প্ৰতিজন অসমবাসীলৈ স্বাগতম জনাই আমাৰ ঠিকনা জগদম্বা ইলেক্ট্ৰনিক্স, নিউ বালিবাগ, বিজি ৰোড, যোৰহাট। আমাৰ ফোন নম্বৰ 9954012288, 9435095330। We deals in best quality silk, cotton, chiffon, georgette, banaras sarees and churidar. Contact Kalpana Store, Old Balibat, near UBI, Gorali, Jorhat. Contact number 9864168550.